পিছফালে ওপৰত থকা ট্ৰেক্টৰখন আচলতে এখন আচলতে আমি কৈছোঁ যে এখন আচলতে ট্ৰেক্টৰ এখন হয়। ট্ৰেক্টৰখন খুব ধুনীয়াকৈ সজোৱা থাকে। নমস্কাৰ বন্ধুসকল, কি খবৰ? ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি নতুন এটা পুনৰ ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহি গৈছোঁ। ভিডিঅ' আজি যিহেতু 26 জানুৱাৰী, প্ৰথমতে আপোনালোকক 26 জানুৱাৰী অৰ্থাৎ গণতন্ত্ৰ দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু এই গণতন্ত্ৰ দিৱস উপলক্ষে বিভিন্ন মোৰ স্মৃতি জড়িত হৈ আছে। 2016 চনৰ যি অসমৰ বিহু টেবলু যি গৈছিলে গণতন্ত্ৰ দিৱসৰ বাবে, সেই টেবলু বিহু অসমৰ বিহু টেবলুত মোৰ এটা বিশেষ সৌভাগ্যৰ বাবে মই যাবলৈ পাইছিলোঁ। তাতে অসমক ৰিপ্ৰেজেণ্ট কৰা যি বিহু আছিলে, সেই বিহুত ময়ো এগৰাকী তাৰে শিল্পী হিচাপে ময়ো তাতে আছিলোঁ। মই প্ৰদৰ্শন কৰিছিলোঁ অসমৰ বিহুত। আমাৰ শ্ৰদ্ধাৰ সোমনাথ বৰা ওজা ছাৰৰ লগত মই গৈছিলোঁ, তেওঁ লৈ গৈছিলে মোক আৰু বহুতো শিল্পী গৈছিলোঁ আমি। ইয়াৰ পৰা আপোনালোকে নিশ্চয় 2016 চনত দেখিছিলে। সেয়া পুনৰবাৰ মোৰ আজি যিহেতু 26 জানুৱাৰী, অসমৰ পৰা টেবলু আজি এই বৰ্ষত দেখা নাপালোঁ, সেইবাবে খুব দুখ এটাও লাগিছে। অসমৰ পৰা নাই, নিজৰ যিহেতু নিজৰ ৰাজ্যখন, নিজৰ ঠাইখন ভাল লাগে ইয়াৰ পৰা গ'লে। গতিকে এইবাৰ যিহেতু নেদেখিলোঁ, সেইবাবে আগৰ পুৰণা যিটো আছে মোৰ নিজৰ স্মৃতি, সেইখিনিকে মনত পেলাই আজি পুনৰ পুৰণা ভিডিঅ'বোৰ চাবলৈ মন গৈছে। আৰু ভাবিলোঁ লগতে আপোনালোককো দেখুৱাওঁ যে মই গৈছিলোঁ তাত, কিমান ফূৰ্তি কৰিছিলোঁ, কিছুমান স্মৃতি। ভিডিঅ' ইমান নাই, কিন্তু কিছুমান ফটো তাতে স্মৃতি হিচাপে ধৰি ৰাখিবৰ বাবে মৰা হৈছিলে, ফটো তুলিছিলোঁ। গতিকে সেইখিনি স্মৃতি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিব বিচাৰিছোঁ। ভিডিঅ' আৰু ফটো দেখুৱাৰ আগতে আপোনালোকক দুটামান কথা ক'ব বিচাৰিছোঁ। তাত কেনেকৈ আছিলোঁ, তাত আমাক 3টামান বজাতে কেতিয়াবা উঠাই দিয়ে সোনকালে, আৰু আমি ৰাজপথত গৈ প্ৰেক্টিচ কৰিবলগীয়া হৈছিলে। সোনকালে গান বজাই দিয়ে আৰু তাত খুব ঠাণ্ডা, কোনোবা কেইদিনমানত তাত 4-5 ডিগ্ৰী চেলচিয়াছলৈকে ঠাণ্ডা হৈ গৈছিলে। ইমান ঠাণ্ডাটো ইমান সোনকালে উঠাই দিয়ে, তেতিয়া খুব খং উঠিছিলে। কিন্তু এতিয়া ভাবোঁ হয় সেই দিনকেইটাও এতিয়া খুব মানে ভাল লগা। আৰু আপোনালোকে দেখিবলৈ পাব তাত টেবলুৰ ওপৰত যি মূৰ্তিৰ যি আছে, আমাৰ নাচনী সজাই থোৱা আছে মূৰ্তি, তাত কাপোৰ কানি পিন্ধাবৰ বাবে মই গৈছিলোঁ আৰু ছাৰৰ পত্নী মানে আমাৰ শ্ৰদ্ধাৰ নিতুমণি শইকীয়া বাইদেউ, আচলতে মৰমতে তেওঁক বৌ বুলিহে কওঁ, তেওঁ আৰু মই গৈছিলোঁ, দুয়ো পিন্ধাবলৈ গৈছিলোঁ। তাৰ ওপৰত একেবাৰে ওখ ওপৰত যি দুগৰাকী আমাৰ নাচনী সাজত যি মূৰ্তি দুটা বনাই থোৱা আছিলে, সেই মূৰ্তি দুটাৰ কাপোৰ ওপৰত উঠি গৈ পিন্ধাইছিলোঁ। সেই সৌভাগ্যও পাইছিলোঁ, সঁচাকৈ খুব ভাল লাগিছিলে সেই দিনকেইটা। আৰু সেই যে কাপোৰ পিন্ধাবলৈ পাইছিলোঁ সেয়াও বহুত ভাল লাগিছিলে। প্ৰত্যেকৰ লগত চিনাকি হৈছিলোঁ, বিভিন্ন ষ্টেটৰ আচলতে মহিলা মহিলাভাগে থাকিব দিছিলে আৰু পুৰুষক পুৰুষক ভাগে থাকিবলৈ দিছিলে, বেলেগ বেলেগকৈ থাকিব দিয়া হৈছিলে। আৰু ছিকিউৰিটি ৰাখিছিলে তাত, মহিলা ছিকিউৰিটি গাৰ্ডো ৰাখিছিলে। আৰু আমি সকলো ষ্টেটৰ ছোৱালীবোৰ লগ হৈ আছিলোঁ, প্ৰত্যেকৰ লগত চা চিনাকি হৈছিলোঁ। তাৰে এগৰাকী কৰ্ণাটকৰ বা লগত মোৰ বৰ্তমানো এটা ভাল সম্পৰ্ক আছে, তেওঁৰ লগত আজি 6-7 বছৰৰ আগত 16 চনৰ পৰা এতিয়ালৈকে আছে মোৰ তেওঁৰ লগত সম্বন্ধ, ভাল সম্পৰ্ক আছে, তেওঁৰ লগত সদায় কথা হয়। প্ৰত্যেকৰ লগত চিনাকি হৈছিলোঁ, ভাল লাগিছিলে। আৰু সেই স্মৃতিকে ৰোমন্থন কৰি আজি মই আপোনালোকৰ আগতো দেখুৱাব খুজিছোঁ। গতিকে পলম নকৰি, বিশেষ আৰু বেছি নকওঁ, পলম নকৰি চাওঁ আহক মোৰ সেই ভাল লগা স্মৃতি কেনেকুৱা লাগে, আপোনালোকে খালি কমেণ্ট কৰি জনাব, আহক চাওঁ। লগতে আপোনালোকক আৰু এটা কথা জনাওঁ, মই কোনখিনিত আছোঁ আপোনালোকে ধৰিব নোৱাৰিব ন, গতিকে মই আপোনালোকক কৈ দিওঁ যে মই সোঁফালে পিছৰজনী হয়, ভিডিঅ'টোত দেখিব ওপৰত থকা আপোনালোকক জনাই দিছোঁ, কাৰণ আপোনালোকে ভাবিব ন কোনজনী তাই চিনি নাপাব। গতিকে মই কৈ দিছোঁ যে সোঁফালে ওপৰত থকা ট্ৰেক্টৰখন আচলতে এখন আচলতে আমি কৈছোঁ যে এখন আচলতে ট্ৰেক্টৰ এখন হয়। ট্ৰেক্টৰখন খুব ধুনীয়াকৈ সজোৱা থাকে আৰু তাৰ ওপৰতে মই আছোঁ, ওপৰৰ পিছফালে থকাজনী, সোঁফালে পিছফালে থকাজনী মই হয়। গতিকে আশা কৰোঁ আপোনালোকে মোক চিনি পাব, কেনেকুৱা দেখে জনাব, কমেণ্ট কৰি জনাব আপোনালোকৰ যে কেনেকুৱা লাগিলে আচলতে, আহক চাওঁ।
Rangoli Bihu. The tableau from Assam showcases the local people of Assam engaged in the celebration of this important festival.